সকলোকে সুপ্রভাত জনায় আৰম্ভ কৰিবলৈ লৈছো ঈশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো তাৰ আগতে প্ৰিয় দৰ্শক মহাত্মা গান্ধীৰ এটি বাণী শুনাবলৈ লৈছো পশ্চিমত জ্ঞানৰ বন্তি নিস্পয় হৈ গৈছে এই সময়ত ভাৰতে পৃথিৱীক জোৰ দেখাব লাগিব এই জোৰ হৈছে অহিংসা 1215ত দ্বিতীয় ফেডৰিক জাৰ্মানীৰ অভিষিক্ত ৰজা হয় 1409ত ছিছিলিৰ ৰজা মাৰ্টিন প্ৰথম জাকৰ মৃত্যু হয় 1581ত হলেণ্ডৰ 7খন প্ৰদেশে স্পেনিছ অধিকাৰৰ পৰা স্বাধীনতা ঘোষণা কৰে 1834 চনৰ আজিৰ দিনটোতেই ব্ৰিটিছ ৰোমান্টিক কবি ছমুৱেল টেইলৰ কলাৰিজৰ মৃত্যু হয় 1848ত অষ্ট্ৰিয়া আৰু ইটালীৰ মাজত কোষ্টোজাৰ প্ৰথম যুদ্ধ অনুষ্ঠিত হয় 1875 চনৰ আজিৰ দিনটোতেই বিখ্যাত ইংৰাজ চিকাৰীৰ লগতে লেখক আৰু প্ৰকৃতিবিদ জিম কৰবেটৰ জন্ম হয় 1894ত চীন আৰু জাপানৰ মাজত যুদ্ধ আৰম্ভ হয় 1909ত লুই ব্লাৰিয়েটে এখন বিমানত ইংলিছ চেনেল অতিক্ৰম কৰে 1920 চনৰ আজিৰ দিনটোতেই ব্ৰিটিছ ৰসায়ন বিজ্ঞানী আৰু এক্সৰে ক্ৰিষ্টেলগ্ৰাফাৰ ৰোজেলিন ফ্ৰেংকলিনৰ জন্ম হয় 1929 চনৰ আজিৰ দিনটোতেই ৰাজনেতা চতুৰ্দশ লোকসভাৰ অধ্যক্ষ সোমনাথ চেটাৰ্জীৰ জন্ম হয় 1938ত ফিলিস্তিনী বজাৰত দুটা পৃথক বোমা বিস্ফোৰণত 62জন নাগৰিক নিহত হয় আৰু প্ৰায় 100জন আহত হয় 1943ত মুছলিনক পদত্যাগ কৰিবলৈ বাধ্য কৰা হয় আৰু ইটালীৰ ফেচিষ্ট চৰকাৰ উৎখাত কৰা হয় 1948ত ব্ৰাছেলছ চুক্তি পশ্চিমীয়া দেশসমূহত কাৰ্যকৰী কৰা হয় 1957ত নেশ্যনেল আৱামী পাৰ্টি NAP গঠন কৰা হয় 1958ত ইণ্ডিয়ান ইনষ্টিটিউট অৱ টেকন'লজি বোম্বাইত উদ্বোধন কৰা হয় 1977ত ভাৰতৰ কাৰ্যবাহীৰ ৰাষ্ট্ৰপতি বাচাপ্পা দানাপ্পা জাতীয়ৰ কাৰ্যকাল অন্ত পৰিছিল 1987ত ৰাজীৱ গান্ধীৰ বৈদেশিক পৰিক্ৰমা মন্ত্ৰী হিচাপে কাৰ্যকাল আৰম্ভণি হয় 1987 চনৰ আজিৰ দিনটোতেই বিশ্বৰ প্ৰথম ষ্টেটিউ অফ শিশু লুইছ জয় ব্ৰাউনৰ জন্ম হয় 1991 চনৰ আজিৰ দিনটোতেই বিশিষ্ট অসমীয়া চলচ্চিত্ৰৰ পৰিচালক নিব বৰুৱাৰ মৃত্যু হয় তেওঁ স্মৃতিৰ পৰশৰ যোগেদি অসমীয়া বোলছবি জগতত পৰিচালক হিচাপে আত্মপ্ৰকাশ কৰিছিল 1993ত ইজৰাইলী দখলকাৰী বাহিনীয়ে লেবাননত এক বৃহৎ আক্ৰমণ চলায় 2001ত দস্যু তথা পৰৱৰ্তী পৰ্যায়ৰ ভাৰতীয় লোকসভাৰ এগৰাকী সাংসদ দস্যুৰাণী ফুলন দেৱীৰ মৃত্যু হয় 2006 চনৰ আজিৰ দিনটোতেই অসমৰ এজন প্ৰসিদ্ধ চলচ্চিত্ৰৰ পৰিচালক আৰু সংগীত পৰিচালক পদুম বৰুৱাৰ মৃত্যু হয় তেখেতে পৰিচালনা কৰা একমাত্ৰ অসমীয়া চলচ্চিত্ৰখন হৈছে গংগা চিলনীৰ পাখি 2007ত প্ৰতিভা পাটিলে ভাৰতৰ প্ৰথম মহিলা ৰাষ্ট্ৰপতিৰ দায়িত্ব গ্ৰহণ কৰে 2009ত মাইক্ৰ'ছফ্টৰ অধ্যক্ষ বিল গেটছলৈ ইন্দিৰা গান্ধীৰ শান্তি পুৰস্কাৰ আগবঢ়োৱা হয় 2012 চনৰ আজিৰ দিনটোতেই হেছাম কান্তেল ইজিপ্তৰ নতুন প্ৰধানমন্ত্ৰীৰূপে নিৰ্বাচিত হয় দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ ইতিহাস চাই থাকিব ঈশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো ধন্যবাদ